সমাজ বিজ্ঞান বিষয়ৰ পাঠদান শ্ৰেণীষষ্ঠ শিক্ষয়িত্ৰী দীপামণি কাকতি। নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই শ্ৰী দীপামণি কাকতি, পুগনলবাৰী শিক্ষা খণ্ডৰ অন্তৰ্গত দুপোহা এম স্কুলৰ এগৰাকী সহকাৰী শিক্ষয়িত্ৰী। আজি মই ষষ্ঠ শ্ৰেণীৰ সমাজ বিজ্ঞানৰ ভূগোল খণ্ডৰ পঞ্চম নং অধ্যায়টো আলোচনা কৰিম। অধ্যায়টোৰ নাম মই এতিয়াতে কৈ নিদিওঁ, তোমালোকে নিজেই জানি যাবা। প্ৰথমতে মই তোমালোকক এটা প্ৰশ্ন সুধো যে ভূগোল মানে কি? হয়, তোমালোক সকলোৱে জানা যে ভূ মানে হৈছে কি? পৃথিৱী, আৰু গোল মানে গোলাকাৰ। গতিকে যিটো বিষয়ে গোলাকাৰ পৃথিৱীখনৰ বিষয়ে অধ্যয়ন কৰে সেই বিষয়টোকে আমি সাধাৰণভাৱে ভূগোল বুলি কওঁ। গতিকে আমি যদি এই গোলাকাৰ পৃথিৱীখনৰ বিষয়ে জানিবলগীয়া হয় বা আমি বাস কৰা এই পৃথিৱীখনৰ বিষয়ে জানিবলগীয়া হয় তেতিয়াহ'লে আমি কি অধ্যয়ন কৰিব লাগিব? ভূগোল। আৰু ভূগোল অধ্যয়ন কৰাৰ কাৰণে আমাক কিছুমান আহিলাৰ দৰকাৰ হ'ব। গতিকে এতিয়া তোমালোকে নিজেই গম পাইছা আমি আজি কি আলোচনা কৰিম। হয়, আজিৰ পাঠটোৰ নাম হ'ল ভূগোল অধ্যয়নৰ আহিলা মানচিত্ৰ। আমি সকলোৱে জানো যে যিকোনো কাম কৰিবলৈ হ'লে আমাক কিছুমান আহিলাৰ দৰকাৰ হয়। যেনে আমি সদায় লিখা কামটো কৰোঁ, লিখা কামটো কৰোঁতেও আমাক কেইটামান আহিলাৰ প্ৰয়োজন হয়। কি কি আহিলা? কাগজ, কলম, ফলি, পেঞ্চিল, হয়নে? ঠিক তেনেদৰে আমি যদি ভূগোল বিষয়টো অধ্যয়ন কৰিবলগীয়া হয় তেতিয়াহ'লে আমাক কি লাগিব? কিছুমান আহিলা লাগিব। এই বৰ্তমান যুগত ভূগোল অধ্যয়নৰ বাবে বিভিন্ন ধৰণৰ আহিলা ব্যৱহাৰ কৰা হয়। তাৰ ভিতৰত মই সচৰাচৰ ব্যৱহাৰ কৰি থকা কেইটামান আহিলাৰ বিষয়ে তোমালোকক ইয়াতে উল্লেখ কৰি দিছোঁ। যেনে এক নম্বৰ গোলক, দুই নম্বৰ মানচিত্ৰ, তিনি নম্বৰ সুচিত্ৰাৱলী, চাৰি নম্বৰ নক্সা, পাঁচ নম্বৰ কম্পাছ, ছয় নম্বৰ আৰ্হিচিত্ৰ আৰু সাত নম্বৰ লেখ। আজি আমি এই কালামটোত ভূগোল অধ্যয়নৰ আহিলা হিচাপে মানচিত্ৰৰ বিষয়ে কিছু কথা আলোচনা কৰিম, কিয়নো ইয়াৰ আগৰ অধ্যায়টোতে আমি গোলকৰ বিষয়ে কিছু কথা আলোচনা কৰি আহিছোঁ। আমি তাত গম পাইছিলোঁ যে গোলকৰ জৰিয়তে আমি কি কৰিব পাৰোঁ? গোটেই পৃথিৱীখন একেলগে জানিব পাৰোঁ। যে যদিহে গোলকৰ জৰিয়তে গোটেই পৃথিৱীখন একেলগে জানিব পাৰি তেতিয়াহ'লে মানচিত্ৰ আকৌ কিয় আহিল বা মানচিত্ৰৰ কিয় দৰকাৰ হ'ল? মানচিত্ৰৰ দৰকাৰ হ'ল এই কাৰণে যে আমি গোলকৰ জৰিয়তে গোটেই পৃথিৱীখনৰ বিষয়ে একেলগে জানিব পাৰোঁ সঁচা, কিন্তু যদিহে পৃথিৱীখনৰ কোনো এটা অঞ্চলৰ বিষয়ে, যেনে ধৰা এখন দেশৰ বিষয়ে বা এখন ৰাজ্যৰ বিষয়ে বা এখন জিলাৰ বিষয়ে বা আমি বাস কৰা নিজৰ গাঁও বা চহৰখনৰ বিষয়ে জানিবলগীয়া হয় তেতিয়াহ'লে আমি গোলকৰ জৰিয়তে বিশদভাৱে জানিব নোৱাৰোঁ আৰু তেতিয়াই আমাক কি প্ৰয়োজন হ'ব? মানচিত্ৰৰ। সেইকাৰণে ভূগোল অধ্যয়নৰ আহিলা হিচাপে মানচিত্ৰৰ যথেষ্ট প্ৰয়োজন আছে। মানচিত্ৰ হ'ল কোনো এটা অঞ্চলৰ, কোনো এটা অঞ্চল মানে ধৰা দেশৰ, ৰাজ্যৰ, জিলাৰ বা গোটেই পৃথিৱীখনৰো হ'ব পাৰে, এটা চিত্ৰ, কাগজ বা তেনে কোনো সমতল পৃষ্ঠাত অঁকা চিত্ৰ, য'ত নেকি ঠাইখনৰ প্ৰকৃত আকাৰটো সৰু আকাৰলৈ ৰূপান্তৰ কৰি লোৱা হয়। উদাহৰণস্বৰূপে এইখন ধৰা আমাৰ পৃথিৱীৰ মানচিত্ৰ, হয়নে? তে পৃথিৱীৰ প্ৰকৃত আকাৰটো কি কৰা হৈছে? ইয়াতে সৰু আকাৰলৈ ৰূপান্তৰ কৰা হৈছে। কেনেকৈ সৰু আকাৰলৈ ৰূপান্তৰ কৰা হৈছে? ইয়াৰ যিটো মূল দূৰত্ব বা দিশ, সেই দিশটোৰ এটা সঠিক অনুপাত কৰি কিনে সৰু কৰা হৈছে আৰু তাৰপিছত কাগজ, এই কাগজখনত অংকন কৰিছে। গতিকে আমি মানচিত্ৰ বুলিলে কি জানিম? যে মানচিত্ৰ হ'ল পৃথিৱী বা ইয়াৰ কোনো এটা অঞ্চলৰ প্ৰকৃত আকাৰক সৰু আকাৰলৈ ৰূপান্তৰ কৰি কাগজ বা তেনে কোনো সমতল পৃষ্ঠাত দূৰত্ব আৰু দিশৰ অনুপাত সঠিকভাৱে ৰাখি অংকন কৰা চিত্ৰ। এই মানচিত্ৰ এখনক কেতিয়াবা এটা তথ্যও বিশেষভাৱে দেখুৱাব পাৰি,
আৰু কেতিয়াবা একেলগে বহুত তথ্য দেখুৱাব পাৰি সেনে মই তোমালোকক যে এতিয়া দেখুৱাইছিলোঁ এইখনত এইখনত বহুত তথ্য একেলগে দেখুৱাইছে মহাদেশ মহাসাগৰ সাগৰ দেশ এইবিলাক বিভিন্ন ধৰণৰ ইয়াতে একেলগে বহুত তথ্য দেখুৱাইছে গতিকে এই তথ্যৰ বিতৰণৰ ওপৰত নিৰ্ভৰ কৰি মানচিত্ৰ বহুকেইটা ভাগত ভাগ কৰা হৈছে किसान मानचित्र देखा जाए नद नदी पर्वत पहाड़ सगर महसगर उद्भिद आदिर तथ्य देखा है और सभी मानचित्र की मानचित्र क्या है प्राकृतिक मानचित्र प्राकृतिक मानचित्र और किसान मानचित्र आज जीवन देश महदेश राज्य जिला এইবিলাকৰ অৱস্থান বা চাৰিসীমা সদৰ ঠাই এইবিলাক দেখুওৱা হয় সেইবিলাকক কি বুলি কোৱা হয় ৰাজনৈতিক মানচিত্ৰ তেনেদৰে কিছুমান মানচিত্ৰত কৃষি সম্পৰ্কে দেখুওৱা হয় কৃষি উৎপাদন কিছুমানত কি দেখুওৱা হয় উদ্যোগ সম্পৰ্কে দেখুওৱা হয় সেইবিলাক উদ্যোগ মানচিত্ৰ কিছুমানত যাতায়াত পৰিবহণৰ বিষয়ে দেখুওৱা হয় সেইবিলাক যাতায়াত পৰিবহণ মানচিত্ৰ মুঠৰ ওপৰত তথ্যৰ বিতৰণৰ ওপৰত নিৰ্ভৰ কৰি মানচিত্ৰ বিভিন্ন ভাগত ভাগ কৰা হৈছে ইয়াৰ উপৰিও মানচিত্ৰ স্কেল বা মাপনিৰ ওপৰত নিৰ্ভৰ কৰিও ভাগ কৰা হৈছে এটা হৈছে সৰু মাপনিৰ স্কেল আৰু এটা হৈছে ডাঙৰ মাপনিৰ স্কেল এটা সৰু আৰু এটা ডাঙৰ যিটো আমাৰ মূল প্ৰয়োজনীয় উপাদান মানচিত্ৰৰ বাবে স্কেল সেই স্কেলৰ ওপৰত নিৰ্ভৰ কৰি দুটা ভাগত মানচিত্ৰ ভাগ কৰিছে ডাঙৰ মাপনিৰ স্কেল আৰু সৰু মাপনিৰ স্কেল মই এটা উদাহৰণ দিছো চাবাচোন ধৰা হ'ল তোমালোকক দুটা একে দৰ্ঘৰ বহীৰ পাত দিয়া হ'ল তাতে তোমালোকে দুখন মানচিত্ৰ আঁকিব লাগে এখন আমি বাস কৰা দেশখনৰ আৰু এখন আমি বাস কৰা গাঁওখনৰ গতিকে এতিয়া আমি কি কৰিব লাগিব যিখন ধৰা আমাৰ দেশখনৰ মানচিত্ৰ আঁকিব লাগিব যিটো পাতত সেই পাতটোত আমি কি কৰিব লাগিব তাৰ আকাৰটো বেছি সৰু কৰি ল'ব লাগিব ধৰা অকল দুখন ঠাইৰ মাজত আচল দূৰত্ব আছে এশ কিলোমিটাৰ এশ কিলোমিটাৰ তেতিয়া আমি মানচিত্ৰ কি বুলি দেখুৱাম এক চেণ্টিমিটাৰ বুলি দেখুৱাম এক চেণ্টিমিটাৰ বুলি দেখুৱাম নহ'লে আমি কি হ'ব আঁকিব নোৱাৰিম ঠিক তেনেদৰে এই যিখন গাঁৱৰ মানচিত্ৰ আছে সেইখনত কি হ'ব আমি এশ মিটাৰ হ'লে আমি এক চেণ্টিমিটাৰ ভৰি আঁকিব পাৰিম কিয়নো গাঁওখনৰ ধৰা যিটো আকাৰ সেই আকাৰটো দেশখনৰ আকাৰতকৈ বহু বেছি সৰু বুজি পাইছানে আকৌ মানচিত্ৰ এটা ভাগ কৰিছে সেইটো হৈছে বিষয়বস্তু অংকন পদ্ধতি আৰু উদ্দেশ্য বিষয়বস্তু অংকন পদ্ধতি আৰু উদ্দেশ্যৰ ওপৰত নিৰ্ভৰ কৰিও মানচিত্ৰক দুটা ভাগত ভাগ কৰিছে এটা হৈছে সাধাৰণ আৰু এটা হৈছে বিষয় ভিত্তিক সাধাৰণ মানচিত্ৰ কোনবিলাক যিবিলাক মানচিত্ৰত প্ৰাকৃতিক আৰু ৰাজনৈতিক নদ নদী দেশ মহাদেশ সাগৰ মহাসাগৰ জিলা বা ইয়াৰ অৱস্থান আদি দেখুওৱা হয় সেইবিলাক মানচিত্ৰ সাধাৰণ মানচিত্ৰ বুলি মানে প্ৰাকৃতিক আৰু ৰাজনৈতিক মানচিত্ৰবিলাক সাধাৰণ মানচিত্ৰ আৰু বিষয় ভিত্তিক মানচিত্ৰ কোনবিলাক যিবিলাক মানচিত্ৰত বিশেষ বিষয় এটা বিশেষভাৱে দেখুওৱা হয় যেনে কৃষি সম্পৰ্কে দেখুৱালে ধৰা বা উদ্যোগ সম্পৰ্কে দেখুৱালে ইয়াতে এখন মানচিত্ৰ আছে বাৰু এইখন কিতাপত এই মানচিত্ৰখন তোমালোকে দেখিছানে এইখন মানচিত্ৰ তোমালোকে দেখিছানে এইখন কিহৰ মানচিত্ৰ ভাৰতৰ মানচিত্ৰ হয়নে ইয়াতে ভাৰতৰ যিকেইটা প্ৰধান লোকতিশা উদ্যোগ সেইকেইটাক বিশেষভাৱে দেখুৱাইছে এই কলা কলা চিনকেইটাৰে যে দেখুৱাইছে বিশাখাপট্টনম ভিলাই ৰুৰকেল্লা বাৰ্ণপুৰ দুৰ্গাপুৰ জামছেদপুৰ ভদ্ৰাৱতী চালেম এইবিলাক মানে প্ৰধান লোকতিশা উদ্যোগসমূহক বিশেষভাৱে দেখুৱাইছে এইখন কি মানচিত্ৰ হ'ব আমাৰ বিষয়ভিত্তিক মানচিত্ৰ এই যিখিনি কথা আমি আলোচনা কৰিলোঁ সেইখিনি কিছু বুজি পালানে ইয়াৰ মূল কথাখিনি মই আকৌ এবাৰ কৈ দিছোঁ প্ৰথম কথা হ'ল যে ভূগোল বিষয়টো আমি সহজতে আৰু প্ৰণালীবদ্ধভাৱে অধ্যয়ন কৰিবলৈ বিভিন্ন আইনাৰ দৰকাৰ হয় দুই নম্বৰ কথাটো যে আমি পৃথিৱীৰ কোনো এটা অঞ্চলৰ বিষয়ে বা পৃথিৱীৰ বিষয়ে বিতংভাৱে জানিবলৈ হ'লে আমাক মানচিত্ৰৰ
প্রয়োজন হয়। তিন নম্বর মানচিত্র হল যে পৃথিবী বা ইয়ার কোনো এটা অঞ্চলের একটা চিত্র যত নাকি ইয়ার প্রকৃত আকারটি সরু আকারল দিক আর দূরত্বর সঠিক অনুপাত রাখি অঙ্কন করা হয়। চার নম্বর হয়েছে যে মানচিত্র বিভিন্ন ধরনের বিভাজন করা আছে, উদ্দেশ্য, বিষয়বস্তু বা তোমার তথ্য বিতরণ, স্কেল বা মাপুনি আদির উপর নির্ভর করেও মানচিত্র বিভিন্ন ধরনের বিভাজন করা হয়েছে। এই আমি আলোচ্য যিনি কথা সেই কথাখিনির উপর মানে কেটামান প্রশ্ন যুগুত করে তোমালোক দিছো, সেইকেইটা তোমালোকে লিখি লবা। যেনে এক নম্বরটো হল যে ভূগোল অধ্যয়নের চারিটা আইলার নাম লিখা। দুই নম্বর হল ভূগোল অধ্যয়নের আইলা হিসেবে মানচিত্রের প্রয়োজনীয়তা কি। তিনি নম্বর মানচিত্র বুলিলে কি বুঝা। চার নম্বর স্কেল বা মাপনির উপর ভিত্তি করে মানচিত্র কেইটা ভাগত ভাগ করা হয়েছে আর কি কি। আশা রাখিছো তোমালোকে এই প্রশ্নকেইটার উত্তর সফলভাবে করিব পারিবা। আজিলৈ হব, ধন্যবাদ।